Hello and welcome to Caswad India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলোঁ এখন নতুন গাড়ী এখন নতুন প্ৰজেক্ট হোপ আপোনালোক চব ভালে আছে গৰম বহুত পৰিছে আৰু তথাপিতো আমাৰ ৱৰ্কশ্বপৰ কাম চলি আছে ৱৰ্কশ্বপত একচুৱেলি যোনে কাম কৰে তেওঁলোকক বহুত বহুত থেংক ইউ আমাৰ ফালৰ পৰা বিকজ বহুত কষ্ট কৰে গৰমত আমি মাজে মাজে ঠাণ্ডা মিঠাই চিঠাই খুৱাই থাকোঁ বাৰু ঠিক আছে যি নহওক এখন ভাৰ্না আহিছে 2016ৰ গাড়ী হয় তো ইমান বেছি বেয়া কণ্ডিশ্যনৰ গাড়ী নহয় তো ডেণ্টিং পাৰ্টত ইমান কাম নাই বাট ফুল বডি হৈছে আপোনালোক গোটেই ভিডিঅ'টো দেখাই আছোঁ লাষ্টলৈকে চাই থাকক গাড়ীখনৰ এতিয়া ডেণ্টিঙৰ কামখিনি আমি আপোনালোক দেখাম ডেণ্টিং হ'ব তাৰপিছত পুটি হ'ব তাৰপিছত চেণ্ডিং হ'ব তাৰপিছত ফাইনেলি আমি গাড়ীখন পেইণ্টত সোমাম ভিডিঅ'টো চাই থাকক লাষ্টলৈকে আৰু আপোনালোকে কমেণ্টত জনাব যে আমাৰ যিখিনি প্ৰচেছ থাকে সেইখিনি ঠিকে আছেনে নে আপোনালোকে আৰু কিবা চাব বিচাৰিছে এইখিনি আমাক এবাৰ কমেণ্ট কৰি পেলাই লিখিব আৰু চাই থাকক ভিডিঅ' লাষ্টলৈকে
গাড়ীখনৰ পলিশ হৈ গ'ল এতিয়া লাষ্টৰ যোনখিনি ফিনিচিং আছে সেইটো বাকী আছে লাষ্টৰ ফিনিচিং দিয়াৰ পিছতে আপোনালোকক ফাইনেল যোনটো লুক সেইটো দেখাই আছোঁ ফাইনেলি আপোনালোকে দেখা পালে যোনটো ফাইনেল লুক বহুত ধুনীয়া হৈছে মানে পাৰফেক্টলি মেটচ হৈছে আৰু আমাৰ কামবিলাক এনেকুৱাই আমি বহুত বেছি কাম হাতত নলওঁ আৰু যিকেইখনে কৰোঁ আমি ভালকৈ ডেলিভাৰ কৰিবলৈ ট্ৰাই কৰোঁ নিজৰ বেষ্ট যাতে দিওঁ নিজৰ কোৱালিটি ৱৰ্ক যাতে দিওঁ সেইখিনি সদায় চাওঁ আৰু আপোনালোকে কেনেকুৱা পালে সেইটো এবাৰ ক'ব আৰু লগতে যদি আপোনালোকৰ কিবা কাম আছে এনেকুৱা ডেণ্টিং পেইণ্টিং হওক ফুল বডি হওক তেতিয়া CSI আহিব পাৰে আৰু তেওঁলোকে চাই থাকক আৰু আপোনালোক চব ভালে থাকক হেপী থাকক আৰু এনেকৈ CSI সদায় ছাপোৰ্ট কৰি থাকিব মৰম কৰি থাকিব আৰু আপোনালোকে যদি ইনষ্টাগ্ৰামত আমাক চোৱা নাই তেতিয়াহ'লে আপোনালোকে ইনষ্টাগ্ৰামতো গৈ পেলাই আমাক ফ'ল' কৰক কাৰ স্কোৱাড ইণ্ডিয়া CSI বুলি আছে আমাৰ যোনটো মেইন পেজ আৰু লগতে মোৰ পডকাষ্টৰ চেনেল এটা খুলিছোঁ আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই গৈ পেলাই চাবগৈ পাৰে পডকাষ্ট উইথ প্ৰিয়ংকা আছে PRIYANCA প্ৰিয়ংকা তাতে মই নতুন নতুন গেষ্টৰ লগত কথা পাতোঁ নতুন নতুন টপিকছৰ ওপৰত কথা পাতোঁ আৰু হোপ আপোনালোকে ভাল পাব সেইটো এটা বহুত বেলেগ চেনেল হয় ছেগমেণ্টটো বহুত বেলেগ হয় গাড়ীৰ তাতে একো নাই ঠিক আছে ৰিলেটেড তো হোপ আপোনালোকে মৰম দিব বহুত আৰু আশা কৰিলোঁ আপোনালোকক লগ পাওঁ সোনকালে আৰু ভালে থাকক থেংক ইউ ছ' মাছ নেক্সট ভিডিঅ'ত লগ পাওঁ